আদৰ দৰ্শক, যিসকল ছাত্ৰ ছাত্ৰীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত 2021-22 শিক্ষাবৰ্ষত নামভৰ্তি কৰিম বুলি ভাবি আছে, অনলাইন এপ্লিকেশ্যন প্ৰক্ৰিয়া চলি আছে আৰু এই প্ৰক্ৰিয়া অতি সোনকালে সমাপ্ত হ'ব। আৰু সেইবাবে মই ৰিমাইণ্ডাৰ হিচাপে এই ভিডিঅ'টি বনাইছোঁ। এম এ ইন পাৰ্ফৰ্মিং আৰ্টছ, এম টেক পেট্ৰলিয়াম এক্সপ্লোৰেশ্যন এণ্ড প্ৰডাকশ্যন, এম এছ চি টেক ইন এপ্লাইড জিঅ' ফিজিক্স, নিউলি ইণ্ট্ৰডিউচড মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন এম চি এ, তাৰপিছত এম এছ ডব্লিউ, এম টি টি এম, মাষ্টাৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন চায়েন্স, বেচেলৰ অফ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন চায়েন্স, বেচেলৰ অফ ফিজিকেল এডুকেশ্যন, পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন টি টেকন'লজি এণ্ড প্লেণ্টেশ্যন মেনেজমেণ্ট। এইকেইটা পাঠ্যক্ৰমত নামভৰ্তিৰ অনলাইন এপ্লিকেশ্যনৰ প্ৰক্ৰিয়া 7/9/2021 পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে 29/9/2021। সবিশেষ তথ্যৰ বাবে ভিজিট কৰক অফিচিয়েল ৱেবছাইট www.dibru.ac.in। ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। ধন্যবাদ।